সকলোলৈ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছোঁ। আজি বোলো বিহুৰ এয়া চাওক পিঠা পনা আলহী আহিছিল, তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ অলপ অলপ মেমৰি হিচাপে ৰাখিবলৈ। দুদিন তিনিদিনৰ ভিডিঅ' আপোনালোকৰ আগত আগবঢ়াইছোঁ অকণমান অকণমান। আমাৰ ঘৰত কোন কোন অতিথি আহিলে, কি কি মানে কথা পাতিলোঁ অলপ অলপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। তাকে বোলো চাওঁচোন বোলো আলহী আমাৰ ঘৰত এয়া চাওক। এয়া আমাৰ তিনিচুকীয়াৰ বাইদেউ, বহুত দিনৰ পাছত লগ পাইছোঁ, খুবেই ভাল লাগিল। আৰু এয়া চোৱা কৌশিক আৰু বেটা, এয়া চোৱা, এয়া অকণমান মেমৰি হিচাপে ৰাখিব চেষ্টা কৰিলোঁ। বহুত দিনৰ মূৰত অকণমানিকেইটা একেলগ পাই বহুত ফূৰ্তি কৰিলে। এয়া অকণমান সিহঁতে খেলি থকা মানে অকণমান ক্লিক আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ, আৰু অকণমানহে এনেকৈ ক্লিক লোৱা হৈছে। তেনেকৈ কথা পাতোঁতে মেলোঁতে গোটেইবোৰ ভিডিঅ'টো কৰা নহ'ল, যিকণ অকণমান অকণমান ক্লিক লৈ থোৱা হৈছিল তাকে আপোনালোকৰ আগত আগবঢ়াইছোঁ। মেমৰি হিচাপে ৰৈ যাওক বুলি ইউটিউবৰ জৰিয়তে সাঁচি ৰাখিছোঁ। ফটো এখন মাৰি দিছোঁ এফালে অনুষ্ঠিয়াৰ মাক। হাই, কি খোৱা বোৱাবোৰ ভিডিঅ' কৰা নহ'ল। এতিয়া আলহী যাব ওলাইছে, তাৰে বোলো অকণমান ক্লিক কেমেৰাটো অন আছিলে, অকণমান এতিয়া যাব ওলালে। আৰু নেক্সট নাখন এয়া চাওক, নেক্সট নাখন আকৌ এগৰাকী বাইদেউ গোলাৰ পৰা আহিব সিহঁতলৈ বুলি এয়া চাওক মাটন কাৰি বনাইছোঁ মই। মাটনখিনি মেৰিনেট কৰি ৰাখিছিলোঁ। আকৌ লগতে এয়া চাওক পিঁয়াজ জলকীয়া আৰু গোটা মছলা দি ভালকৈ ভাজি লৈছোঁ। আৰু তাৰপিছত মাটনখিনি এয়া চাওক মাটনখিনি ভজা হৈছে। আৰু শেষলৈ যে ভিডিঅ'টো গোটেইটো কৰাই নহ'ল, গোটেই এনেকেই হ'ল। আৰু এয়া আলু ফ্ৰাই কৰি লৈছিলোঁ শেষলৈ। আৰু ভিডিঅ' ইমানেই অকণমানকেই ৰেচিপিটো হেৰি কৰিলোঁ, পাছত যে ভিডিঅ' কৰিব লাগিব সেয়া মানে পাহৰিয়ে গ'লোঁ। নেক্সট দিনাখন তৃতীয় দিনা এয়া চাওক, নেক্সট দিনাখন এয়া থাৰ্ড ডে নাখন এয়া কৌশিক আৰু জেচি। এয়া কুকুৰ পোৱালি চাৰিটা হৈছে দেই আমাৰ, কুকুৰ পোৱালি অকণমানি আমাক অকণমানিটোৱে যে একদম পূৰা ধৰি হেৰি কৰি থাকে। আৰু এয়া চাওক কুকুৰ পোৱালিকেইটাৰ লগত সিহঁতে খেলি আছে, খুব মৰম লগা কুকুৰ পোৱালিকেইটা। তৃতীয় নাখন আলহী চাহ জলপান খোৱাৰ পিছতহে ভিডিঅ'টো কৰিলোঁ। পৰিণীতা বা আৰু পাৰিজাত বাইদেউ আৰু এজনী ভণ্টি, অঁ পানী খাইছে দেই আলহী। এতিয়া খাই বৈ আজৰি, এতিয়াহে ভিডিঅ' কৰিছোঁ, পাহৰিয়ে আছোঁ। সেইজনী জীয়া মাইনা, হাই কৈ দিয়া। ভালকে ভিডিঅ' কৰোঁ, ভণ্টি আৰু বা দুজনীকো উঠাইছোঁ এয়া, আৰু অকণমানি মইনা এয়া চাওক মাইনা, জীয়া মাইনা, তাই হাই বুলি অকণমান কিবা এটা লাগিছে, ফেচ লাগিছে তাই মাকৰ লগত। আৰু এয়া ভণ্টি, এয়া অনামিকা ভণ্টি। আৰু খুব ভাল লাগিল বিহুলৈ অহাৰ কাৰণে আপোনালোকক। আৰু এতিয়া বোলো ময়ো অকণমান ওলাওঁ, এয়া চাওক ময়ো অকণমান হাই বুলি কৈছোঁ। আৰু এয়া বা দুজনী আৰু এইটো কচি। আৰু ফটো কেইখনমান আপোনালোকৰ আগত আগবঢ়াইছোঁ, এয়া ভণ্টি আৰু পাৰিজাত বা পইণ্টা বা আৰু আমি কেইজনী গোটেইকেইজনী। আজিলৈ আহিছোঁ, ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব।